Hello everyone, আজি আমি ডিসকাস কৰিম বিজনেছৰ A plus B প্লেয়াৰ কি হয় সেই বিষয়ে ডিসকাস কৰিম আৰু এইটো বিজনেছৰ কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয় আপুনি জানিব পাৰিব এই ভিডিঅ'টোত এতিয়া মানুহে ভাবে যে যদি আপুনি এক্সপাৰ্ট দেখাব বিচাৰিছে যদি আপুনি মানুহে ভুলকে ভাবে আপুনি যদি এক্সপাৰ্ট হ'ব বিচাৰিছে এক্সপাৰ্ট দেখাব বিচাৰিছে তেতিয়াহ'লে আপুনি আপোনাতকৈ কম জনা মানুহৰ লগত থাকিব লাগিব তেতিয়া আপুনি তাতকৈ এক্সপাৰ্ট দেখাব কিন্তু যদি আপুনি তেনেকুৱা ভাবে তেতিয়া আপুনি গ্ৰ' নকৰিব যদি আপুনি একচুৱেলি এক্সপাৰ্ট হ'ব বিচাৰিছে বিজনেছত গ্ৰ' কৰিব বিচাৰিছে আপুনি এনেকুৱা টিমৰ লগত থাকিব লাগিব যোনটো আপোনাতকৈ এক্সপাৰ্ট হয় আপুনি এনেকুৱা টিম মেম্বাৰ বনাব লাগিব যোনটো আপোনাতকৈ এক্সপাৰ্ট হয় যদি যেতিয়া আপোনাৰ বিজনেছত আপুনি অকল অ'নাৰজনেই অকল যদি এক্সপাৰ্ট হয় অ'নাৰজনেই সকলো যদি নিজকে এক্সপাৰ্ট মানে তেওঁ বাকীবোৰ বি প্লেয়াৰ তেওঁ এ প্লেয়াৰ তেনেকুৱা চিটুৱেশ্যনত বিজনেছটো কেতিয়াও গ্ৰ' নকৰে আৰু এটা ফায়াৰ ফাইটিং টাইপ হৈ যায় আপোনাৰ এনি টাইম কাম কৰি থাকিবলৈ আপুনি কোনো চিষ্টেমেটিক ৱৰ্ক কৰিব নোৱাৰে যদি আপোনাতকৈ যোনবোৰ আপোনাৰ টিম মেম্বাৰ আছে আপোনাতকৈ যদি আপোনাৰ এক্সপাৰ্টিজতকৈ কম হয় তেওঁ বি প্লেয়াৰ হয় সেইটো কাৰণে আমি সদায় এনেকুৱা মানুহৰ লগত থাকিব লাগে এনেকুৱা মানুহৰ টিম বনাব লাগে যোনে আমাতকৈ বেছি এক্সপাৰ্টিজ আছে যিকোনো এটা ফিল্ডতে হ'ব পাৰে সেইটো আমাতকৈ বেছি এক্সপাৰ্টিজ আছে সেইটো কাৰণে এই কনচেপ্টটো বহুত ইম্পৰ্টেণ্ট হয় A plus B প্লেয়াৰৰ দ্বাৰাহে এটা বিজনেছ বনে কিন্তু আমি যেতিয়া ষ্টাৰ্ট কৰোঁ বিজনেছ ষ্টাৰ্ট কৰোঁ তেতিয়া আমি বেছি পইচা বচাব চাওঁ সেইটো অবভিয়াছলি হয় পইচা বচাওঁ সেইটো কাৰণে আমি কি কৰোঁ স্কিল লেভেল টপ লেভেল স্কিল সেইটো A প্লেয়াৰ মিডিয়াম লেভেল B প্লেয়াৰ লাষ্টত যোনবোৰ নতুনকৈ আহিছে সেইবোৰ C প্লেয়াৰ হওক তেতিয়া আমি কি কৰোঁ C প্লেয়াৰ B প্লেয়াৰৰ মানে স্কিল লেভেলৰ আমি মানুহ একুৱায়াৰ কৰোঁ আৰু যাতে আমি পইচাটো কমাই দিব পাৰোঁ এইটো অথবা আপুনি 3টা C প্লেয়াৰ ল'ব পাৰে এটা A প্লেয়াৰ হ'লে 3টা 4টা C প্লেয়াৰ ল'লে তেনেকৈও ভাবে কিন্তু এটা লং টাৰ্মত যেতিয়া হয় লং টাৰ্মত কি হয় তেতিয়া এজন A প্লেয়াৰে যিমান কাম কৰিব পাৰিব C প্লেয়াৰে মানে কিমানজন 10জন 20জনৰ মানুহ কাম A প্লেয়াৰ কৰিব পাৰিব আজি ডিজিটেল ৱৰ্ল্ডত কথা কৈছোঁ ডিজিটেল ৱৰ্ল্ডত এজন A প্লেয়াৰ মানে টপ লেভেল স্কিলৰ মানুহে 10জন 20জনৰ কাম একেলগে অকলে কৰিব পাৰে সেইটো কাৰণে লং টাৰ্মত সদায় আপুনি A প্লেয়াৰ টিমৰ লগত থাকিব লাগে কিন্তু প্ৰথম অৱস্থা যদি আছে তেওঁ A প্লেয়াৰ লাহে লাহে তেওঁ ডিষ্ট্ৰিবিউট কৰক A প্লেয়াৰ টিম আনক যাতে আপোনাৰ বিজনেছটো গ্ৰ' হয় আৰু আপুনি এনেকুৱা মানুহৰ লগত থাকে যোনে আপোনাৰ এক্সপাৰ্টিজ আপোনাতকৈ বেছি হয় তেতিয়া আপুনি গ্ৰ' কৰিব পাৰিব আৰু যদি আপুনি তেনেকুৱা কৰিব বিচাৰিছে প্ৰথম এটা স্মল যদি A প্লেয়াৰ টিম কেনেকৈ বিচাৰিব এতিয়া কথা হ'ল A প্লেয়াৰ টিম কেনেকৈ বিচাৰিব A প্লেয়াৰ টিম বিচাৰিবলৈ আপুনি এটা স্মল প্ৰজেক্ট এটা দিব পাৰে 3জন মানুহক য'ত আপুনি A প্লেয়াৰ টিম এটা বিচাৰে মানে 5জন কেণ্ডিডেট আছে তাৰ ভিতৰত কোনজন বেষ্ট হয় তেতিয়া আপুনি কি কৰিব পাৰে এটা টেষ্ট কৰিব পাৰে আপুনি এটা স্মল প্ৰজেক্ট দিব পাৰে সকলোকে এটাই প্ৰজেক্ট দিছে কোনে বেছি ভালকৈ কৰিছে কোনে বেছি অপ্টিমাইজ কৰিছে একেটা প্ৰজেক্টকে আপুনি চাই পেলাই সেই যোনে বেছি ভালকৈ কৰিছে তেওঁক আপুনি একুৱায়াৰ কৰিব পাৰে তেওঁক হায়াৰ কৰিব পাৰে আৰু যদি আপুনি এতিয়া কথাটো হ'ল যদি আপুনি এক্সপাৰ্ট দেখিব বিচাৰে তেতিয়াহ'লে আপুনি কি কৰিব পাৰে আপোনাতকৈ কম জনা মানুহৰ লগত থাকিব পাৰে তেতিয়া আপোনাক নিজকে এক্সপাৰ্ট নিচিনা দেখিব কিন্তু যদি আপুনি নিজৰ লাইফত নিজৰ বিজনেছত গ্ৰ' কৰিব বিচাৰিছে এক্সপাৰ্টিজ সঁচাকৈ এক্সপাৰ্টিজ পাব বিচাৰিছে তেতিয়াহ'লে আপুনি এনেকুৱা টিমৰ লগত থাকিব লাগিব যোনে আপোনাতকৈ বেছি এক্সপাৰ্ট এইটোৱে আছিলে এই কনচেপ্টটো আমি নিজৰ বিজনেছত এপ্লাই কৰিব পাৰে সদায় এনেকুৱা মানুহৰ লগত কণ্টেক্টত ৰাখক যোনে আপোনাতকৈ বেছি জানে তেতিয়া আপুনি গ্ৰ' কৰিব পাৰিব লাইফত আৰু বিজনেছত আজি ভিডিঅ'টো ইমানেই আছিলে আৰু যদি আপুনি ডিজিটেল মাৰ্কেটিং আৰু এটা কেনেকৈ বিজনেছ অনলাইন লৈ যাব পাৰি সেইবোৰৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে মোৰ 5 ডে স্মল বিজনেছ ট্ৰেন্সফৰ্মেশ্যন চেলেঞ্জ মাষ্টাৰ ক্লাছ এটা অনলাইন ৱৰ্কশ্বপ হয় এইটো 5 দিনৰ ৱৰ্কশ্বপ হয় আৰু আপুনি যেতিয়া চাইন আপ কৰিব তেতিয়া লগে লগে এক্সেছ পাই যাব আৰু এইটো লগে লগে যিকোনো টাইমত এতিয়া চাইন আপ কৰিব এতিয়া লগে লগে এক্সেছ পাই যাব মেইলত আপোনাৰ এক্সেছ লিংকটো যাব লগে লগে আপুনি ডে 1 বা ডে 5লৈ আপুনি ৰেকৰ্ডেড ভিডিঅ'বোৰ আপুনি যিকোনো টাইমত যিকোনো মুহূৰ্তত আপুনি নিজৰ সুবিধা মতে চাব পাৰিব আৰু যেতিয়া আপুনি চাব উইদিন 5 ডেজ নিজৰ বিজনেছটো ট্ৰেন্সফৰ্ম কৰিব পাৰিব আৰু লিড আৰু চেল জেনেৰেট কৰা প্ৰচেছটো এটা চিষ্টেম ক্ৰিয়েট কৰি এটা অনলাইন লৈ যাব পাৰিব মানে পিপুল ডিপেণ্ডেণ্ট নহয় আগতে পিপুল ডিপেণ্ডেণ্ট আছে লিড চেল কৰা এতিয়া আমি চিষ্টেম ডিপেণ্ডেণ্ট ইণ্টাৰনেটৰ ইউজ কৰি পেলাই নিজৰ প্ৰচেছটো অনলাইন লৈ যাব পাৰিম গতিকে চাইন আপ কৰক ডেছক্ৰিপশ্যনত লিংকটো আছে লিংকটো ক্লিক কৰক আৰু চাইন আপ কৰক এই 5 ডে মাষ্টাৰ ক্লাছত তেতিয়াহ'লে আজিলৈ মানে মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ পানেল এক্সপাৰ্ট ধন্যবাদ